Okay guys, মোৰ পাঠশালা এডুকেশ্যন চেনেললৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি ক্লাছ নম্বৰ 4 ষ্টাৰ্ট কৰিম। 4 নম্বৰ লেকচাৰ হ'ব ফিজিক্স 12ত। ইয়াত আমি দুটা প্ৰব্লেম কৰিম, যে দুটা প্ৰব্লেম অতি আহি থাকে মষ্ট প্ৰবেবলি এবাৰ আহিছে, আৰু আকৌ ইয়াৰ পৰা কনচেপ্ট কিছুমান তোমালোকৰ ক্লিয়াৰ হ'ব। এইটো মোৰ কণ্টেক্ট আই ডি, এইটো মোৰ মেইল আই ডি। এতিয়া আৰম্ভ কৰোঁ আহা। এতিয়া চোৱা, ইয়াত দুটা দিছে S1 আৰু S2 দুটা হলো কনচেন্ট্ৰিক স্ফেৰিকেল চাৰ্ফেচ হয়, আৰু ইয়াৰ ওপৰত চাৰ্জ আছে Q আৰু 2Q। চোৱা এইটো S1 স্ফেয়াৰ, আৰু এইটো হৈছে S1 স্ফেয়াৰ, আৰু এইটো হৈছে S2 স্ফেয়াৰ। আৰু ইয়াৰ ওপৰত যিখিনি চাৰ্জ আছে সেইখিনি হৈছে Q, আৰু ইয়াৰ ওপৰত যিখিনি চাৰ্জ আছে সেইখিনি হৈছে 2Q। এতিয়া আমাৰ কাম হ'ল কি উলিয়াবলৈ কৈছে। এতিয়া আমাক S1 আৰু S2ৰ ওপৰত যিমানখিনি ফ্লাক্স লিংক হ'ব, এই ফ্লাক্স কিমান হ'ব সেইটো আমাক সুধিছে। এই S1ৰ ওপৰত আৰু S2ৰ ওপৰত, মানে S1 আৰু S2ৰ ওপৰত যিমানখিনি ফ্লাক্স লিংক হ'ব তাৰ ৰেচিঅ'টো আমাক লাগে, ঠিক আছে। আৰু 2 নম্বৰ আমাক সুধিছে যে ডাইইলেক্ট্ৰিক কনষ্টেণ্ট যদি 3 এটা এই হলো স্ফেয়াৰ মাজত এই মাজখিনিত ৰখা হয়, তেতিয়াহ'লে আমাক ইলেক্ট্ৰিক ফিল্ডখন কি হ'ব, ফাই কিমান হ'ব, ফ্লাক্স কিমান লিংক হ'ব সেইটো সুধিছে, ঠিক আছে। এতিয়া চোৱা, প্ৰথমটো কেনেকৈ কৰিম। S1ৰ কাৰণে φ1 = Q / ε0, φ1 = Q / ε0, আৰু 2 কাৰণে সেইটো আমি জানো φ হৈছে ফ্লাক্স, এইটো ফৰ্মুলা দি থোৱা আছিলে, ফ্লাক্স = Q / ε0। এইটো হৈছে গছৰ লগ, ঠিক আছে। এতিয়া S1 স্ফেয়াৰত কিমান চাৰ্জ আছে, Q চাৰ্জ আছে, কেপিটেল Q চাৰ্জ আছে। ঠিক আছে, S1 স্ফেয়াৰত কেপিটেল Q চাৰ্জ আছে, আৰু S2 স্ফেয়াৰত কিমান চাৰ্জ আছে, স্ফেয়াৰ S2ত এইটো φ1 দি থৈছোঁ, এইটো S1 স্ফেয়াৰৰ কাৰণে ফ্লাক্স, আৰু এতিয়া S2 স্ফেয়াৰৰ কাৰণে ফ্লাক্স কিমান হ'ব, ফ্লাক্স φ2 = 2Q চাৰ্জ আছে আমাৰ ওচৰত, আৰু ইয়াত ε0, ঠিক আছে। তেতিয়াহ'লে ফ্লাক্স কিমান পালোঁ, φ1 = Q / ε0, আৰু φ2 = 2Q ε0। এতিয়া চোৱা, এটা কথা চোৱা, ইয়াত 2Q প্লাছ Q কেলৈ লিখিলোঁ সেইটো চাই লোৱা। অলৰেডি ইয়াত Q আছেই, এই Q পৰা ফ্লাক্সবিলাকতো ওলাই গৈছে, এইবিলাক ফ্লাক্স ওলাই গৈছে এনেকৈ চবফালে। তাৰ উপৰি ইয়াৰ ওপৰত 2Q আছে, এই 2Q পৰাও ওলাই গৈছে ফ্লাক্স, ঠিক আছে। 2Q পৰাও ফ্লাক্স ওলাই গৈছে। তেতিয়াহ'লে এই আউটাৰ ছাৰ্ফেচখনত, এই বাহিৰত কিমানখিনি ফ্লাক্স আহিছে, এই মাজৰ প্ৰথম এইখিনি আহিছে Q কাৰণে, আৰু এইখিনি আহিছে 2Q কাৰণে, প্লাছ 2Q কাৰণে। টোটেল ইমানখিনি কি ফ্লাক্স হৈছে, মানে প্ৰথমখনত এই প্ৰথম ছাৰ্ফেচখনত ফ্লাক্স আছে আমাৰ Q / ε0, আৰু ছেকেণ্ডখনত ফ্লাক্স আছে আমাৰ 2Q / ε0, আৰু টোটেল হ'ব = 3Q / ε0। তেতিয়াহ'লে এই থাৰ্ড ছাৰ্ফেচখন, এইখন হৈছে থাৰ্ড ছাৰ্ফেচ, এই থাৰ্ড ছাৰ্ফেচখনৰ পৰা বাহিৰত আমি যদি এখন ধৰি লোৱা এনেকৈ এখন কিবা ৰাখি দিওঁ, ধৰি লোৱা এনেকৈ যদি চিট এখন ৰাখি দিলোঁ, তেতিয়াহ'লে ইয়াৰ পৰা ওলাই যোৱা ফ্লাক্সৰ পৰিমাণ হ'ব Q1 / ε0, মানে ইয়াৰ পৰা ওলাই যোৱাখিনি আৰু ইয়াৰ পৰা দুইটা ওলাই যোৱাখিনি যোগ হৈ যাব, সেইকাৰণে 3Q / ε0 আহিছে, গম পাইছা। আকৌ এবাৰ কৈ দিছোঁ মই কেলৈ ε0 আহিলে, খবৰ জনাই দিছোঁ খেল। প্ৰথম এই ছাৰ্ফেচখন আছে Q, এই ছাৰ্ফেচখনৰ পৰা কিমান ফ্লাক্স ওলাই যাব,
divided by epsilon naught. এতিয়া ইয়াত চাৰ্জ আছে 2q এই 2q চাৰ্জখনৰ কাৰণে কিমান ফ্লাক্স ওলাই যাব 2q epsilon naught তা টোটাল কিমান হ'ব এই পাৰ্টটোত মই ইয়াত জালনী এখন ৰাখো মই ইয়াত জালনী এখন লগত টোটাল কিমান হ'ব এই ইয়াৰ পৰা 2q ওলাই গৈছিল এই সাৰফেসখনৰ কাৰণে q by epsilon naught ওলাই গৈছিল q by epsilon naught ওলাইছিল তাৰ উপৰি এই ওপৰৰ সাৰফেসখনৰ পৰা ওলাই যোৱাখিনিও যোগ কৰিব লাগিব ন টোটাল 3q divided by epsilon naught ঠিক আছে এতিয়া আমি বুজি পালো এতিয়া phi 2 ইকুয়াল হ'ব 3q epsilon naught আৰু হিহঁতৰ ৰেশিও যদি লিয়াও q1 phi 1 phi 2 ইকুয়াল 1:3 তো হৈছে আশা কৰো বুজি পালা ঠিক আছে সেকেন্ড ডাইইলেক্ট্রিক মিডিয়াম ডাইইলেক্ট্রিক মিডিয়াম যদি আমি রাখি দিও ডাইইলেক্ট্রিক মিডিয়াম এটা যদি আমি ইয়াত রাখো সাপোজ ডাইইলেক্ট্রিক মিডিয়াম আমি কোট রাখিব লাগিব এই পাৰ্টটো আমি ডাইইলেক্ট্রিক মিডিয়াম এটা ফুল কৰি দিব লাগিব ইয়াত ডাইইলেক্ট্রিক মিডিয়াম এটা ভৰাই দিম ইয়াত ডাইইলেক্ট্রিক মিডিয়াম যদি আমি ইয়াত ভৰাই দিও তেতিয়াহ'লে কি পৰিৱৰ্তন হ'ব গৈছে এতিয়া আমি ফ্লাক্স phi es এটা পাইছো গছ লৰ পৰা ইন্টিগ্ৰেশন ইটো ds হয় কিন্তু ইন্টিগ্ৰেশন ইয়াত লগোৱা দৰকাৰ নাই ঠিক আছে তা ই কিমান হৈছে ই হৈছে আমি ই মান জানো আমি q ডিভাইডেড বাই 4 pi epsilon naught epsilon r into r square এটো এতিয়া ইয়াত দি থোৱা আছে এই ডাইইলেক্ট্রিক মেটেৰিয়েলটো স্ট্ৰেন্থ কিমান বুলি থোৱা আছে ডাইইলেক্ট্রিক মেটেৰিয়েলটো 3 টাইমছ বুলি কৈছে এটো ইয়া ভ্যালু 3 বুলি কৈছে তাহলে আমি ইয়াত পুট কৰি দিও q divided by 4 pi epsilon naught ইয়াত 3 বহাইলো এটো r square গল আৰু এটো মই যে উলিয়াইলো এনো 3 to 1/3 হ'ব q divided by 4 pi epsilon naught into r square 1/3 into q divided by এই গোটেটো ইকুয়াল হ'ব তোমাৰ কিমান হ'ব ডাইইলেক্ট্রিক মিডিয়াম নোহোৱা টাইমত কিমানখিনি আছিল ঠিক আছে বা হেতু আমি কি বুলি লিখিব পাও বা এটো এনেকৈ ৰাখি থৈলো 1/3 into q divided by epsilon naught এনেকৈ ৰাখি থৈলো একো নাই ডাইইলেক্ট্রিক নোহোৱা টাইমত কিমান মানে এই সাৰফেসখনৰ পৰা কিমান ফ্লাক্স হ'ব এই সাৰফেসখনৰ ফ্লাক্স কিমান আহিছে ইয়াত লিংক হৈছে হেতু মানে e1 এতিয়া তুমি চোৱা ফ্লাক্স phi ইকুয়াল কিমান হ'ব ফ্লাক্স phi ইকুয়াল হ'ব q divided by 4 pi epsilon naught মানে লিখো ফ্লাক্স phi ইকুয়াল হ'ব কি আছিল এটো e into s ঠিক আছে e into s ৰ আমি লিখিব পাৰো 1/3 e1 s ঠিক আছে আৰু e1 কি আছিল ডাইইলেক্ট্রিক নোহোৱা টাইমত ইয়াৰ পৰা কিমান s1 সাৰফেসৰ পৰা কিমান ফ্লাক্স ওলাইছে এই ডাইইলেক্ট্রিক যদি আমি নাথাকে এইখিনি এই পাৰ্টটো যদি নাথাকে এই পাৰ্টটো যদি আমি নাথাকে ডাইইলেক্ট্রিক পাৰ্ট তেতিয়াহ'লে এই সাৰফেসখনত কিমান ফ্লাক্স লিংক হ'ব ঠিক আছে আৰু হেখিনি আমি পাইছো এটো s1 phi 1 q divided by epsilon এতিয়া এই ওচৰত যদি মই ইয়াত পুট কৰি দিও কিমান ফ্লাক্স আহিছিলে এই গোটে পাৰ্টটো হে ফ্লাক্স বুজাব 1/3 phi 1 ঠিক আছে এতিয়া phi is to phi 1 পাই দিও 1:3 এটো হ'ব আনসার এটা আনসার আগে বুজি পাইছা লাইক ইজি হয় ইমান টান নহয় ইমান কমপ্লিকেটেড নহয় এতিয়া এটা বস্তু চোৱা গছ ল পৰা আমি কুলম লছ কেনেকৈ ডেৰিভেশ্যন কৰিম এটা ইম্পৰ্টেন্ট বহুত ইম্পৰ্টেন্ট দেই এস্টাবলিশ কুলমছ ল ফ্ৰম গছ ল
গছ লবা কুলম লটো আমি কেনেকৈ উলিয়াব পাওঁ সাপোজ ধৰি ললো এইটো এটা স্ফিয়াৰ হয় পজিটিভ চাৰ্জবিলাক তাত ডিষ্ট্ৰিবিউটেড হৈ আছে মানে ইউনিফৰ্ম ডিষ্ট্ৰিবিউশ্যন হৈছে পজিটিভ চাৰ্জবিলাক সব পজিটিভ চাৰ্জ হয় আৰু ইয়াৰ এটা পাৰ্ট লৈছোঁ ডিএছ পাৰ্ট এই ডিএছ পাৰ্টটোত যিটো ইলেক্ট্ৰিক ফিল্ড হৈছে সেইটো ই বিল হৈছোঁ আৰু ইহঁতৰ মাজৰ এংগলটো 0 হ'ব এইটো জানোৱেই এতিয়া যদি আমি ডাইৰেক্ট ফাই উলিয়াই দিওঁ এইটো হ'ব ৰিলেশ্যন গছ লগ পৰা ঠিক আছে এতিয়া বাকী এইটো ছাৰ্ফেচ এৰিয়াটো জানাই 4πr² কিবা এপচিলন এইটো ডাইৰেক্ট উলিয়াই দিওঁ আমি এইটো এতিয়া চোৱা এই পইণ্টটোত যদি মই পি বিল হওঁ এই পি পইণ্টটোত মই ইলেক্ট্ৰিক ফিল্ডখন পাই গ'লোঁ ইলেক্ট্ৰিক ফিল্ড কিমান পালোঁ Q divided by 4π/0 by r² এইটো পালোঁ আৰু এফ লাগে এফ হ'লে কি হ'ব এই কিউ ই মানে কি ই মানে এইটো কি কয় +1 কুলম চাৰ্জ ৰখাৰ কাৰণে ফ'ৰ্চ যিটো দিব সেইটো হৈছে ই যদি মই কিউ নট যদি ফ'ৰ্চ চাৰ্জ ৰাখোঁ মানে ইয়াত যদি মই চোৱা ই আৰু এফৰ মাজৰ ডিফাৰেঞ্চটো কি চোৱা ইয়াত যদি মই +1 কুলম যদি চাৰ্জ ৰাখোঁ ঠিক আছে তেতিয়াহ'লে এইটো ডিষ্টেঞ্চ r হয় তেতিয়াহ'লে ইয়াত যিমানটো ফ'ৰ্চ হ'ব সেইটোৱে হ'ব ই যদি মই ইয়াত 1 কুলমৰ বাহিৰে বেলেগ যদি ৰাখোঁ সাপোজ ধৰি লোৱা 3 ৰাখিলোঁ 3 কুলম ৰাখিলোঁ তেতিয়াহ'লে F ইকুৱেল হ'ব 3 ঠিক আছে আৰু যদি মই কিউ লিখিলোঁ কিউ নট ৰাখিলোঁ তেতিয়াহ'লে F ইকুৱেল হ'ব কিউ নট ই হ'বনে এইটো পাইছা এতিয়া ই ভেলু কিমান ই ভেলু হৈছে কিউ নট ই নহয় জানো কিউ নট ই ভেলু কিমান হৈছে Q divided by 4π/0 I². F is equal to Q naught 4π/0 I². এইটোৱে হৈছে F চোৱা হ'ল এইটো হৈছে কুলম্ব ল আশা কৰোঁ গোটেইখিনি বুজি পাইছা বাকী মই কুৱেশ্যন লাহে লাহে ডিছকাছ কৰি থাকিম ইম্পৰ্টেণ্ট কুৱেশ্যন এটা মই এটা চেপ্টাৰ কমেও 15 কুৱেশ্যন মিনিমাম ল'ম এটা চেপ্টাৰৰ পৰা কনচেপচুৱেল আৰু বাকীখিনি তোমালোকে নিজে নিজে প্ৰেক্টিছ কৰিবা উৰিয়াত প্ৰেক্টিছ একো নহ'ব কনচেপ্ট ক্লিয়াৰ নহ'ব তাৰপিছত আমি লাহে লাহে CWE অহা কুৱেশ্যনবিলাক কৰিম তাৰপিছত JEEত যিবিলাক আহে IIT কাৰণ চোৱা বেছিক যদি ক্লিয়াৰ নহয় IIT ডাইৰেক্ট মাথা মাৰি লাভ নাই হায়াৰ ছেকেণ্ডেৰীত যদি বেছিক ক্লিয়াৰটো ঠিক নহয় এই CWE আৰু IIT চিন্তা কৰিবা দিয়া ঠিক আছে এই বস্তুখিনি সৰু বস্তুখিনি ক্লিয়াৰ কৰাৰ পাছত আৰু তাত কিছুমান শ্বৰ্টকাট টি থাকে সেইখিনি বুজি পাবা তেতিয়া ইয়াত এইখিনি বুজি পালেহে এইখিনি বুজি পাবা উদাহৰণ বেছিক তোমালোকে হায়াৰ ষ্টাডি কেনেকৈ কৰিবা কেতিয়াও নোৱাৰা কাৰণ IITত এক্সামবিলাকৰ কুৱেশ্যনবিলাক কৰিবলৈ হ'লে তোমালোকে MTech আৰু MSc লেভেলৰ কিতাপ পঢ়িব লাগিব যিটো কথা কৈছোঁ কোনেও নকয় কিন্তু ফেক্ট দিছ ইজ দ্য ট্ৰুথ যদি তুমি MSc আৰু MTechৰ বস্তুখিনি পঢ়িব নোৱাৰা MTech নকওঁ BTechৰ বস্তুখিনি যদি পঢ়িব নোৱাৰা তেতিয়া ইউ কেনট গ' থ্ৰু ইট গম পাইছা বুজি নাপাবা ক্ৰেক নহ'ব কুৱেশ্যনত ফচি যাবা কুৱেশ্যনে কি বিচাৰিছে কেনেকৈ ছল্ভ কৰিব লাগে একো পাত্তা নাপাবা আৰু পাছত ক'বা IIT বহুত টাফ কিন্তু সঁচা কথা কৈছোঁ CWE ক্ৰেক কৰিবৰ কাৰণে কোনো জিনিয়াছ হ'ব নালাগে বা IIT ক্লিয়াৰ কৰি IIT কথা নকওঁ IIT যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পতা এটা এক্সাম হয় চ' ইট ইজ ভেৰি কনচেপচুৱেল কিন্তু বাকীত হৈ যাব থেংক ইউ